কেন্সাৰৰ ৰোগী যাৰ পৰিয়ালত আছে সেই পৰিয়ালে জানে যে কি ধৰণৰ খৰচ হয় একো একোজন ৰোগীৰ নামত সৰ্বশান্ত হৈ পৰে সমগ্ৰ পৰিয়াল কাৰণ একো একোটা ঔষধৰ দাম 70-80,000 টকা যেতিয়া হয় তেতিয়া পৰিয়াল সৰ্বশান্ত হোৱাৰ কথা ষাঠি হাজার টকার দরব 37,000 টকাত 3,600 টকার দরব 300 টকাত আমেরিকা আর অসমৰ চিকিৎসকে চিনাকি করাই দিব অবিশ্বাস্য কম মূল্যর দরবর বজার বি পজিটিভ আজি নিশা 10 বজাত।